পৰকীয়া প্ৰেমৰ সন্দেহত এজনক ডিঙিত খপিয়াই হত্যা। লক্ষীমপুৰ জিলাৰ লালুক থানাৰ অন্তৰ্গত গৰমূৰত আজি পুৱাতে খুৰাকৰ পুতেকে দেউতাকৰ পুতেকক অৰ্থাৎ সম্পৰ্কত ভাইকে ককাইকক পৰকীয়া প্ৰেমৰ সন্দেহত বিছনাত শুই থকাৰ অৱস্থাতেই ডিঙিত খপিয়াই হত্যা কৰে। প্ৰাপ্ত অভিযোগ মতে খুৰাকৰ পুতেক তপন দুৱৰা কৰ্মসূত্ৰে দীৰ্ঘদিন ধৰি সন্তান পৰিবাৰক ঘৰত অকলে এৰি ডিব্ৰুগড়ত আছিল। সেয়েহে ছমাহমানৰ পূৰ্বে অৰ্থাৎ কৰোণাৰ লকডাউনৰ আগতে পত্নী গুচি গৈছিল মাকৰ ঘৰলৈ। দুয়ো দূৰে দূৰে থকাৰ বাবেই নেকি বোধ হয় তপনে ঘৈণীয়েকক ক্ৰমে সন্দেহৰ চকুৰে চাবলৈ লয়। বৰদেউতাকৰ বিশেষভাৱে সক্ষম পুতেক ৰমেন দুৱৰাৰ লগত ইয়াৰ ফলশ্ৰুতিতে সংঘটিত হ'ল আজি এনে এক লোমহৰ্ষক হত্যাকাণ্ড। ইতিমধ্যে লালুক আৰক্ষীয়ে সম্পূৰ্ণ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। আপুনি কোন হয়? মই ৰমেনৰ মাক। মানে যিজনক মাৰিলে, যিজন মৃত্যু হৈছে এতিয়া, তেওঁ মাক? তেওঁ মাক। ঘটনা সম্পৰ্কত আপুনি কি কয়? মই মিছা বুলি কৈছোঁ দেই, এইটো কথা লোক ভাল মাইকীজনী জোকাবগৈ নোৱাৰে আৰু তাই মুখে মই শুনিলোঁ ফোন কৰি, তাই মিছা বুলি কৈছে মোক, মিছা বুলি কৈছে, হ'ব মা মিছা, তাক আপোনালোকে পাৰিলে মাক বান্ধি থাকে বুলি কৈছে, তাক মিছা গোটেই দাদা দাদাহঁতক কওক পেলাই পেলাই মাৰক বান্ধি থওক গছত, সি মোক অশান্তি কৰিছে, টকা পইচা এটা নিদিয়ে, মই কাহানী মাৰি গুচি আহিলোঁ, গোটেই মানুহখনৰ লগত যোৱা দিয়ে ওচৰৰ মানুহখনৰ লগত থাকে বুলি মোক তাইক কৈ কৈ কান্দিছে খুব মতে। মানে এতিয়া সন্দেহৰ বশৱতী হৈ মাৰিলে? আচল ঘটনা একো নহয় নহয়। তাৰপাছত গোটেই ফেচবুকত নে কিহত দিয়ে যে সেইবোৰ গোটেইবোৰ দিছে মানুহক, গোটেই মানুহে দেখিছে, মই সেইদিনা যি ঘৰলৈ যাওঁ। কোনে দিছে ফেচবুকত? এই কুলুকে দিছে, কুলুক মানে যিজনে মাৰিলে? অঁ মাৰিছে, সি দিছে, মিছা অপবাদত দিছে, ঘৈণীয়েকে নিজে কৈছে মিছা অপবাদত দিছে বুলি, আৰু তাতো সি কাৰো লগত কথা পাতিব নোৱাৰে। তেওঁ কুলুকৰ মিছেছ ইয়াৰ পৰা যাবলগীয়া হোৱাৰ কাৰণ কি? তাই আকৌ কোনো নচলালে নাযাব নি আৰু, গিৰিয়েক আছিলে সেই ডিব্ৰুগড়ত গৈ আছিলেগৈ, শিৱসাগৰ নাই জানো ক'ত যোৱা। কুলুকে কি কৰে? কুলুকে তাৰ মানুহৰ ঘৰত হেৰি কিবা কি কৰিছিলে মই নাজানো কি কৰি আছিলে দেই, মই বুজি নাপাওঁ। তেওঁ আপোনাৰ কি হয়? সেইজন মোৰ ভতিজা হয়। ভতিজা হয়? যিজনক মাৰিলে? যিজনে মাৰিলে মোৰ ল'ৰা। মানে যিজন এতিয়া মৃত্যু হৈ আছে তেওঁ? তেওঁ মোৰ ল'ৰা। কেই নম্বৰ ল'ৰা? একেবাৰে সৰুটো। মাৰিলে কোনে? এই কুলুকে। কুলুক মানে তেওঁ কোন হয়? মোৰ ভাই ভাগৰ ল'ৰা। মানে কি এতিয়া মানে ককাই ভাইৰ মাজতে হ'ল? ককাই ভাইৰ মাজতে হ'ল। ঘটনাটোৰ কাৰণ জানিব পাৰে নি? মই নাজানো। এই সম্পৰ্কত আপুনি কি কয়? এতিয়া মই এই ৰাতিপুৱা সময়তে শুনিছোঁ ইয়াত হেৰি ৰাইজে ধৰিবলৈ হেৰি কৰিছে বুলি কোৱা শুনিছোঁ। আপোনাৰ ল'ৰাটো ইয়াতে থাকে নি? যিজনক মাৰিলে ইয়াতে থাকে। ইয়াত থাকে মানে কি কৰে? ইয়াত এই গেজত কাম কৰে। কি কাম কৰে? ৱেল্ডিং কাম কৰে। ৱেল্ডিঙৰ কাম কৰে। তেওঁ কিয় মাৰিলে আপুনি নাজানে? নাজানো। নমস্কাৰ, মই প্ৰথমে ৰাস্তা ৰাতিপুৱা শুই উঠি ৰাস্তা ফুৰিবলৈ যাওঁতে মই গুচি গ'লোঁ ঘৰত, তেখেতে আহি সুধিছে ৰমেন আছে নেকি, ঘৰৰ মানুহজনে ক'লে ৰমেন নাই, ৰমেন আছেগৈ সেই ৰুবুলৰ ঘৰ। তেখেত মানে কোনে? তেখেত মানে যিজনে হত্যা কৰিলে তেখেতক। তাৰপাছত তেখেতে কিমান সময়? এই প্ৰায় 5:30 হ'ব। তাৰপাছত আহি ইহঁতৰ ঘৰলৈ আহিলে, যিটো ঘৰত মানে ডেড বডিটো আছে তেখেতৰ ঘৰলৈ আহিলে, তেখেতৰ ঘৰত আহি মাতিলে, তেখেত উঠিলে, উঠাৰ পাছত বোলে চিনি পায় তেখেতকো, যিজনে ডেড বডি কৰিলে সেই তেখেতকো চিনি পায় এই ৰুবুলে। তাৰপাছত তেখেতক বহিবলৈ দিলে। ৰুবুল কোন? ৰুবুল মানে যি ঘৰত আছে মোৰ দাদা হয় তেখেত, তাৰ ঘৰত বহিবলৈ দিলে। বহাৰ পাছত ই লেটিনলৈ গুচি গ'ল, এই ৰুবুল। তাৰপাছত ইটো তাত বহি আছে, বহি থাকোঁতে পাছত সি লেটিন কৰিবলৈ নাপালে, লেটিন কৰাৰ পাছত দেখিলে অকণমান কিবা এটা শব্দ হ'ল, শব্দ হোৱাৰ পাছত সি গুচি আহিলে, দেখে যেন ই মানুহটো ডেড বডি কৰি দিলে, আৰু লগে লগে সি মানে পলাবলৈ চেষ্টা কৰিছিলে, সি পলাই মানে 500 মিটাৰমান দৌৰিছে, মানে ধৰাৰ পাছত গোটেই গাঁৱৰ ৰাইজে আহি তেখেতক আয়ত্ত কৰে, তাৰপাছত ৰাইজে ধৰি মেলি পুলিচক চঞ্জাই দিয়া হয়। যিখন দা ইউজ কৰিছিলে, ব্যৱহাৰ কৰিছিলে, সেই দাখন কাৰ আছিলে? সেই দাখন ইতিমধ্যে তেখেতসকলৰ ঘৰৰ মানুহে কৈছে তাই দাখন চিনি পাইছে। চিনি পাইছে মানে যিজনে লৈ আহিছে সেই তাৰ ঘৰৰ পৰাই লৈ আহিছে, মানে ঘৰৰ পৰা লৈ আহিছে। হয় হয়। আচ্ছা, তেওঁ হাতত ৰুবুলে দেখা নাছিলে, মানে ঘৰৰ গৃহ ঘৰৰ মালিকে দেখা নাছিলে? সি দেখা নাছিলে, সম্ভৱ দাখন সি লুকুৱাই লৈ আহিছিলে, মানে চাইকেল আহিছেতো দাখন সি পাছফালে লুকুৱাই লৈ আহিছে। ৰুবুল যিহেতু ঘৰৰ মালিক, হয় হয়, তেওঁ অনুপস্থিতিৰ সুযোগ লৈ তেওঁ হত্যাকাণ্ডটো কৰিলে? হয় হয় নিশ্চয়। আচ্ছা, আপুনি কোন হয়, আপুনি কি হয়? মই তেখেত যিজন মানে হত্যা কৰিলে, যিজন হত্যা হ'ল, হয় তেখেত মোৰ মানে গেজ এটা আছে, গেজত কৰ্মৰত কৰে, কৰ্মচাৰী। হয় কৰ্মচাৰী। কিমান দিন ধৰি আছে? এই আজি হ'ল মানে 3-2 বছৰমান হ'ল।
কেতিয়াবা ঘরে গুছি যায়, কেতিয়াবা রাম কাম যদি ব্যস্ত হয়ে যায় তখন ঘরতে মানে আমার এই তার রুবুলে আর সি একলতে কাম করে মানে ইয়ার ঘরে থাকি যায় মানে মানে ই যখন বিছনাত এটা মৃত অবস্থা পড়ি আছে সেই বিছনাখন শুই থাকা অবস্থাতে ঘটনাটা ঘটিল নাকি? হয় হয়, এই শুই থাকা অবস্থাতে তখন নিদ্রাতে তখন এই কামভাগ কৰিছে। আচ্ছা, আপনি যেহেতু কর্মচারীর মালিক, হয় গিয়ে মালিক হিসাবে আপনি জানেন এই হত্যাকাণ্ড আড়ত কি রহস্য লুকাই আছে? হত্যাকাণ্ড তখন যেটা রাইজে কায়ত্ত করে ধরে রেখেছে, মানে ওসি সাহেব ফোন করল, ওসি সাহেব কৈছে এই কি কারণে হত্যা করলে, ওসি সাহেব মুখ আগতে কৈছে তখেতে মো মানুষজনের আজি ছমাহমান হল মানে অবৈধ সম্পর্ক আছে, সেইটো কারণে মানে লালুক থানার গোচর দিছিল। লালুক থানার গোচর দিয়ে আছে নাকি? এই মানে সি কৈছে আর। আচ্ছা, ধর কোনো হেই নোলার কারণে তাকে মানে মারিল বলে কৈছে। কিমান দূর সঁচা কিমান দূর মিছা আপনি কিমান জানে যেহেতু আপনি মালিক? সেইটো মানে যেহেতু সি কেতিয়াবা থাকে কেতিয়াবা নাথাকে, তো সেই বিষয়ে মই ইমান অবগত নহয়। মানে এও যিজন এতিয়া মৃত অবস্থাত পৰি আছে তেওঁ আপোনাৰ লগত একেৰাহে থাকে নে ৰাতি গুচি যায়, বা দিনতটো গোটেই দিন দিনটো চাগে গোটেই দিনে থাকে? দিনটো থাকে, ৰাতি গুচি যায় তেখেত ঘৰলৈ। ঘৰ আমাৰ ইয়াৰ পৰা বেছি দূৰ নহয়, 1.5 কিলোমিটাৰ হ'ব। তেখেত যিহেতু মানে অকণমান বিকলংগ, মই কেতিয়াবা থৈ আহোঁগে সন্ধিয়া, বোলে কাম ব্যস্ত থাকিলে সি ইয়াতে থাকি লয়। আজি যোৱা দিন নগ'ল? অঁ, যোৱা দিন নগ'ল মানে। লখিমপুৰৰ পৰা আমিনুৰ ৰহমান, ৰিপৰ্ট, অসম টুডে'।